নমস্কাৰ, মই আপোনালোকৰ আগত এটা ভিডিঅ' লৈ আহিছোঁ। বিশেষকৈ কৰোণাৰ ওপৰত মই ভাবিলোঁ, মই যিহেতু ভুক্তভোগী হ'লোঁ সেইটো কাৰণে ফাইট কৰি মই ওলায়ো আহিলোঁ। সেইটো কাৰণে মই ভাবিলোঁ আপোনালোকক যিহেতু জনাওঁ, বহুতক দেখিছোঁ টেষ্ট নকৰাকৈ ঘৰতে তেওঁলোকে থাকি তেওঁলোকৰ মৃত্যু হৈছে। তেওঁলোকে একো মেডিচিন নলয়, ডক্টৰৰ লগত কনচাল্ট নকৰে, টেষ্ট নকৰে। সেইটো কাৰণে ভাবিছোঁ যিসকলৰ এনেকুৱা অনুভৱ হয়, জ্বৰ চৰ্দি কাহ আদি কৰি হৈ থাকে, তেওঁলোকে ডক্টৰৰ ওচৰত যাওক, টেষ্ট কৰক। যদি পজিটিভ ওলায় তেন্তে আপোনালোকে ডক্টৰৰ লগত কথা পাতি হয়তো মেডিকেল যাওক, নহয় ঘৰত যদি থাকে মেডিচিন খায় আপোনালোকে ঘৰতে সুস্থত থাকক। আৰু যিসকলৰ এনেকুৱাবিলাক লক্ষণসমূহ দেখা দিছে, আঁঠু কামোৰণিও হয় প্লাছ লেট্ৰিন হয় বমি হয়, এনেকুৱাবিলাক লক্ষণ দেখিলে আপোনালোকে অযথাত ঘূৰি নুফুৰিব, বাহিৰত নাযাব, যিহেতু মোৰ পৰা আৰু অন্য দুই তিনিজনৰ হ'ব পাৰে। সেইটো কাৰণে আপোনালোকে পৰাপক্ষত ঘৰতে থাকক, সুস্থত থাকক। আপোনালোকে অযথাত ঘূৰি নুফুৰিব, মাস্ক পৰিধান কৰিব, চেনিটাইজ কৰিব, গৰম পানী খাওক। এতিয়া যিহেতু গৰম পৰিছে, বহুতক দেখিছোঁ ফ্ৰিজত থৈ থৈ পানী খাইছে, আপোনালোকে ঠাণ্ডা নলগাব, ফ্ৰিজৰ পানী নাখাব, গৰম গৰম কৰি ৰান্ধি খাব। যিহেতু কৰোণা হ'লে আমাৰ সদ্যহতে খাবলৈ মন নাযায়, মোৰেই হৈছিলে তেনেকুৱা, তথাপিতো খাব নোৱাৰিব। ভাত খাবলৈ একেবাৰে মন নাযায়, গোন্ধ পোৱা নাযায়, সোৱাদ নালাগে, তথাপিতো আমি খাব লাগিব, কাৰণ আমি মেডিচিনখিনি খাব লাগিব আৰু আমি সুস্থত থাকিব লাগিব, ভোকত নাথাকিব। ভোকত থাকিলে এই ৰোগটোৱে আপোনাক বেছি আপোনাক মানে আকৰ্ষণ কৰিবলৈ সুবিধা লয়। সেইটো কাৰণে আপোনালোকে ভোকত নাথাকিব আৰু মাস্ক পৰিধান কৰিব, চাফ চিকুণত থাকক, ঘৰতেই থাকক, অযথাত ঘূৰি নুফুৰিব। বহুতে টেষ্ট কৰাৰ ভয়ত তেওঁলোকে ডক্টৰৰ ওচৰত নাযায়, ঘৰতেই থাকে বা ঘূৰি ফুৰে। ঘৰতে থকাত আপত্তি নাই, এক্সট্ৰাকৈ থাকিব, অকলে থাকিব, বাকী ঘৰৰ মানুহখিনি দিব। আমি নিজৰ কাৰণে জীয়াব লাগিব, প্লাছ আমাৰ ল'ৰা ছোৱালী আছে, ল'ৰা ছোৱালীৰ কাৰণে জীয়াব লাগিব, ঘৰখনৰ কাৰণে আমি জীয়াব লাগিব। আৰু আমি ফাইট কৰিবই লাগিব বেমাৰটোত, আমি আগৰ দৰে আকৌ যাতে আমি ঘূৰি আহিব পাৰোঁ। সেইটো কাৰণে আপোনালোকে মেডিচিনখিনি খাওক, ডক্টৰৰ লগত কথা পাতক, কৰোণা টেষ্ট কৰক, আৰু আপোনালোকে বেজি লওক। আপোনালোকে বেজি লওক। মই যিহেতু খাইছিলোঁ জিংকোভিট খাইছিলোঁ, চিৰাপ, জিংকোভিট চিৰাপটো খাইছিলোঁ, জিংক খাইছিলোঁ, ভিটামিন চি, ভিটামিন ই আৰু এজিপ্টমাৰ্জিন বুলি এটা আছিলে সেইটো খাইছিলোঁ। জ্বৰৰ কাৰণে মই পেৰাচিটামোল 650 খাইছিলোঁ। এইখিনি মই খাই আছিলোঁ, মই ডিস্ক্ৰিপশ্যন বোৰ্ডত আপোনালোকক দি দিম, আপোনালোকে চাব, এইখিনি খাব। আৰু আমাৰ যিহেতু নাকটো বন্ধ হৈ যায়, গোন্ধ আমি নাপাওঁ, নাকৰ বন্ধ হৈ গ'লেই আমাৰ উশাহ নিশাহ লোৱাত প্ৰব্লেম হয়। সেইটো কাৰণে আপোনালোকে মেন্থনটো দিনত দুবাৰ, তিনিবাৰ, চাৰিবাৰ, যেইবাৰে পায় মানে যেইবাৰে আপোনাৰ সুবিধা হয় সেইবাৰতে আপুনি ষ্টিমটো লওক, আপোনালোকৰ ভাল হ'ব নিশ্চয়। মই যিহেতু ফাইট কৰি ওলাই আহিলোঁ, আমি ফাইট কৰিবই লাগিব, আমি জীয়াই থাকিবই লাগিব। আৰু সেইটো কাৰণে মই ভাবিলোঁ, যিহেতু বহুত মানুহ মৃত্যুমুখত পৰি আছে, বহুত বেয়া লাগিছে চাই পেলাই, ভয় নাখাব। আপোনালোকে সদায় নিজৰ মনটোক বান্ধি ল'ব, আপোনালোকে ভয় নকৰিব, নিজৰ মনটোক বান্ধি ল'ব আৰু সাহস কৰিব। সদায় মোৰ বেমাৰ এটা হৈছে বুলি মই হতি দিব নালাগিব, মই বেমাৰটোক মোৰ গাত আহিছে বুলি মই শুই থাকিলোঁ, বহি থাকিলোঁ, সেইটো নহয়। আপোনালোকে কৰোণাৰ সময়ত আপোনালোকে ঘৰত যদি আছে, আপোনালোকে কিতাপ পঢ়ক, নতুবা আমাৰ মহিলাসকলে এই বহি পেলাই কিবা এটা হাতৰ কাম কৰিলে, কিতাপ পঢ়িলে, ধুনীয়া ধুনীয়া কিতাপ, আপোনালোকে সেই ভাৱটো মনলৈ নাহিব। আৰু এটা কথা, এতিয়া যিহেতু অলপ গৰম আহিছে, গৰম অহাৰ কাৰণে সদ্যহতে মানুহক দেখিছোঁ ফ্ৰিজত থৈ পানী খায়, ফ্ৰিজৰ বস্তু পৰিমাণে খায়। সেইটো কাৰণে আপোনালোকে ফ্ৰিজৰ পানী নাখাব, আপোনালোকে ঘৰতে থাকক। মই আপোনালোকৰ আগত হাত জোৰ কৰিছোঁ, আমি আগৰ দৰে ঘূৰি আহিব লাগিব, জীয়াই থাকিব লাগিব আৰু ফাইট কৰিব লাগিব, এই বেমাৰটোক আমি আমাৰ পৰা মুক্ত হ'ব লাগিব। সেইটো কাৰণে মই ভাবিলোঁ, মই যিহেতু ভাল হ'লোঁ আপোনালোককো জনাইছোঁ, আপোনালোকে মনে মনে নাথাকিব, আপোনালোকৰ গা বেয়া লাগিছে, অন্য কিবাকিবি ৰোগ দেখা দিছে, আপোনালোকে ডক্টৰৰ কথা পাতক, মেডিচিন খাওক, আপোনালোকৰ নিশ্চয় ভাল হ'ব। সেইটো কাৰণে ভাবিলোঁ মই আপোনালোকক এই ভিডিঅ'টোৰ যোগেৰে আপোনালোকক জনাইছোঁ। আৰু মোৰ এই ভিডিঅ'টো চাই যদি ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।